কিমানে বুঝি পাইছে রিয়েলি? মই প্রেজৰ তিনটা মিনিং ৰাখিছো। এটা হৈছে যেতিয়া আপুনি ঈশ্বৰৰ ওপৰত ভৰসা দেখুৱাই, একচুৱেলি আপুনি কয় যে নো মেটাৰ হোৱাট লৰ্ড, মই ৰিয়েলি আপোনাক ট্ৰাষ্ট কৰোঁ, যি হৈ যাওক লাগিলে হয়নে মই আপোনাকেই ভৰসা কৰিম, একচুৱেলি ইউ আৰ মাই অনলি হোপ ইন মাই লাইফ, মোৰ জীৱনত একমাত্ৰ আশা, তোমাতকৈ বেছি মই তোমাক কাকো আশা নকৰোঁ। দেটছ যদি আপোনাৰ ডিক্লেৰেশ্যন হয়, ডেট মিন তাৰ পিছৰটো হৈছে যেতিয়া আমি ঈশ্বৰক এপ্ৰুভ কৰোঁ, গ্ৰেটিটিউড দিওঁ, ডেট মিনছ আমি তেওঁৰ বিষয়ে কৈ থাকোঁ, তেওঁৰ গুডনেছ আমি স্বীকাৰ কৰি থাকোঁ, আমি ৰিয়েলি ফিল কৰোঁ। কাৰণ আপুনি যদি কিবা এটা কথা ভাবি থাকে, আপুনি চিন্তা কৰি থাকে, আপুনি এনজয় কৰি থাকে, আপোনাৰ মুখৰ পৰা ওলায়ে যাব, একচুৱেলি আপুনি ৰখাব নোৱাৰিব একচুৱেলি। তো আমাৰ মুখত দেখিলে মানুহে বা আমাৰ লগত থাকিলে অলপ দেৰিতে আমি গম পাম যে ৰিয়েলি আপোনাৰ হৃদয়ত, আপোনাৰ চিন্তাত ঈশ্বৰৰ প্ৰশংসা আছেনে নাই, কাৰণ ই ওলাই আহিব একচুৱেলি। কিবা এটা কথা ক'লে আপুনি ক'ব আই থেংক গড ৰিয়েলি, আপুনি ক'বলৈ ট্ৰাই কৰে বুলি এনেকুৱা নহয়, আপোনাৰ নামটো আহিয়ে যাব, ঈশ্বৰ ঈশ্বৰক মই বহুত ধন্যবাদ দিওঁ যে ঈশ্বৰে মোক এইটো কৰাই দিলে, একচুৱেলি প্ৰেইজ গড, মই যে বাচি গ'লোঁ, থেংক ইউ লৰ্ড। আপোনাৰ এনি টাইম ঈশ্বৰলৈ গৈ থাকে নামটো, হয়নে? ডেট মিনছ ইউ আৰ ৰিয়েলি প্ৰেইজাৰ, একচুৱেলি আপুনি প্ৰেইজাৰ হয়, ঈশ্বৰৰ প্ৰেইজাৰ, আপুনি ঈশ্বৰক একনলেজ কৰি থাকে সদায়, মোৰ কাৰণে, ঈশ্বৰৰ কাৰণে মই এইটো আজি জেগাত আছোঁ, ডেটছ প্ৰেইজ একচুৱেলি। দেন আমাৰ তাৰ তিনি নম্বৰটো হৈছে আমাৰ জীৱনৰ পৰা আমি ঈশ্বৰক প্ৰশংসা দিওঁ। আমাৰ লাইফে যেতিয়া এই পৃথিৱীৰ আগত, মানুহবিলাকৰ আগত, আমাৰ কাম, আমাৰ কথা, আমাৰ একচেঞ্জবিলাকে ভাল বুলি স্বীকৃত হয়, আপুনি ঈশ্বৰক প্ৰশংসা দিয়ে। আপোনাৰ বিজনেছক দেখি পেলাই কোনোবা প্ৰশংসা কৰিছে, ৱা ৰিয়েলি গুড, ইউ আৰ গিভিং প্ৰেইজ টু ইয়াৰ গড, একচুৱেলি তোমাৰ ঈশ্বৰক তুমি মহিমা দি আছা। দেন আমি পাঁচটা কেৰেক্টাৰিষ্টিক ভেৰি কুইকলি মই চাবলৈ ট্ৰাই কৰিম, প্ৰেইজৰ পাঁচটা কেৰেক্টাৰিষ্টিক, পাৱাৰফুল কেৰেক্টাৰিষ্টিক। নাম্বাৰ ওৱান, প্ৰেইজৰ কেৰেক্টাৰিষ্টিক হৈছে প্ৰেইজ পুট গড ফাৰ্ষ্ট ইন দ্য প্লেচ, একচুৱেলি প্ৰশংসাই সদায় আমাৰ জীৱনত ঈশ্বৰক প্ৰথম স্থানত ৰাখে, একচুৱেলি এইটো প্ৰশংসাৰ কেৰেক্টাৰিষ্টিক হয়। গড উইল কাম ফাৰ্ষ্ট ইন ইয়াৰ লাইফ এলৱেইজ বুলি কৈছে, প্ৰেইজ ইজ এলৱেইজ টাৰ্ণিং আৱাৰ এটেনশ্যন ফ্ৰম আৱাৰ চেল্ফ টু গড, অৰ্থাৎ প্ৰেইজ কৰা মানুহ, প্ৰশংসা কৰা মানুহ সদায় নিজতকৈ বেছি ঈশ্বৰক ফ'কাছ কৰে, তেওঁলোকে ছিটুৱেশ্যনতকৈ বেছি ঈশ্বৰলৈ চাই, তেওঁলোকে এইটো তেওঁলোকৰ প্ৰথম এটিটিউড আহি যায়। কিবা এটা সমস্যা, প্ৰভু, হয়নে? কিবা এটা বিষয়বস্তু, প্ৰভু, কিবা এটা ভাল হৈছে, থেংক ইউ লৰ্ড, হয়নে? চ' ডেট মিনছ ফাৰ্ষ্ট প্লেচ এলৱেইজ আমাৰ হৃদয়ত প্ৰভু আহে, একচুৱেলি আমি ৰিকগনাইজ কৰোঁ তেওঁক, একচুৱেলি অ'কে আমি সদায় তেওঁৰ লাভ এণ্ড মাৰ্চিক বুলি কৈছে আমি ডিপেণ্ড কৰোঁ, একচুৱেলি আমি কওঁ যে প্ৰভু হয় মই এডুকেটেড হয় মোৰ ওচৰত টকা পইচা আছে, হয় প্ৰভু মোৰ ওচৰত অভাৱ নাই, বাট ষ্টিল মই কমপ্লিটলি তোমাক ভৰসা কৰোঁ। ইটছ দ্য কেৰেক্টাৰিষ্টিক, ফাৰ্ষ্ট প্লেচ এলৱেইজ ইজ দ্য লৰ্ড, একচুৱেলি দেন নম্বৰ টু, দুই নম্বৰটো হৈছে প্ৰেইজ ফ্লোজ ফ্ৰম আৱাৰ ইণ্টিমেচি উইথ গড, ডেট মিন প্ৰশংসা এটা ফৰ্মুলা নহয়, একচুৱেলি প্ৰশংসা আপোনাক কৰিবলৈ শিকাব পৰা যায় এনেকুৱা কোনো কথা নহয় বুলি কৈছে। প্ৰশংসা একচুৱেলি হৃদয়ৰ পৰা ফ্ল' হয়, মানে ফ্ল' মানে বৈ যায় হৃদয়ৰ পৰা ওলায়, একচুৱেলি এইটো এইটো জাষ্ট এক দুই তিনি ক'লে তোমালোকে প্ৰেইজ তেলত হালে লৈয়া ক'বা এনেকুৱা কোনো কাৰণ নাথাকে, হয়নে? চ' আমি কেতিয়াবা শিকাওঁ, ইটছ অ'কে, প্ৰব্লেম নাই, বাট কথাটো হৈছে যে প্ৰেইজ, প্ৰশংসা একচুৱেলি ফৰ্মুলা নহয়, ই কি হয় বুলি কৈছে, হৃদয়ৰ পৰা ওলায়, হৃদয়ৰ পৰা আহে। ডেট মিনছ পিপল হু প্ৰেইজ গড অন এ ৰেগুলাৰ বেচিছ বুলি কৈছে ডু চ' এনেকুৱা, তেওঁ সদায় প্ৰেইজ ঈশ্বৰক এইকাৰণেই কৰে কাৰণ তেওঁলোকে ঈশ্বৰক বুলি কৈছে আটাইতকৈ বুলি কৈছে লাভলি হিচাপে বিচাৰি পাইছে, আটাইতকৈ বিউটিফুল হিচাপে বিচাৰি পাইছে, আটাইতকৈ ট্ৰাষ্টৱৰ্ডি হিচাপে বিচাৰি পাইছে, আটাইতকৈ ধাৰ্মিক হিচাপে বিচাৰি পাইছে, আৰু তেওঁক বিশ্বাসযোগ্য ঈশ্বৰ হিচাপে পাইছে, আৰু সেইকাৰণে তেওঁবিলাকে ঈশ্বৰক প্ৰশংসা দি থাকে, প্ৰশংসা দি থাকে, হালেলুয়া। And personally বুলি কৈছে তেওঁলোকে ঈশ্বৰৰ ওপৰত ট্ৰাষ্ট কৰে, কিপ অন প্ৰেইজিং অন হিম, তেওঁলোকে তেওঁৰ কথা বৰ্ণনা কৰি থাকে, যেনেকৈ এটা গান আছে, গোটেই দিন গোটেই ৰাতি প্ৰভু ওৰে সময়টো মই তোমাৰ গুণ গাই থাকিম, ডেটছ দ্য প্ৰেইজ, একচুৱেলি ইটোহে প্ৰেইজ হয়, আমাৰ হৃদয়ৰ ভিতৰৰ পৰা ওলাই থাকে, থেংক ইউ লৰ্ড। আপুনি মানুহৰ আগত নক'ব পাৰে, বাট ইয়াৰ হৃদয় আপোনাক ভাৰ ভাৰ কৈ থাকে, থেংক ইউ লৰ্ড। এখন চাইকেলত আপুনি গৈ আছে আৰু আপুনি দেখিছে যে কোনোবা ভাল গাড়ী আপোনাৰ মাজেদি গৈ আছে, বাট আপুনি তেতিয়া আপোনাক ছয়তানে ক'ব, দেখিছ ভিখাৰী তই, মানে আমি তেওঁক ক'ব লাগে, থেংক গড ঈশ্বৰে যে মোক চাইকেল এটা দিছে, মানে আই এম চ' থেংকফুল লৰ্ড, আৰু থেংক ইউ প্ৰভু এই গাড়ী দিয়া মানুহবিলাকৰ কাৰণেও, যিজনে তোমাক গাড়ী দিছে সেইজন মোৰো ঈশ্বৰ হয় একচুৱেলি, এণ্ড থেংক ইউ মোৰ ওচৰতো আহি আছে। চ' আমি যদি এটিটিউড চেঞ্জ কৰিব পাৰোঁ, ৰিয়েলি থেংকফুল হাৰ্ট আমাৰ ফালে ব্লেছিং এট্ৰেক্ট কৰে, একচুৱেলি এইটো জাষ্ট এটা আইডিয়া বা ফৰ্মুলা নহয়, দিছ ইজ দ্য ট্ৰুথ। আমি যদি হৃদয়ত খুব ধন্যবাদী মানুহ হৈ থাকোঁ, আপোনাক ঈশ্বৰে ব্লেছিংটো জাপি দি থাকিব, জাপি দি থাকিব, নালাগে ক'ব এদিন আপুনি একচুৱেলি। আৰু মাৰ কেংখিনি এটা সময়ত কৈছে যে প্ৰভুক মই বহুতবাৰ কৈছোঁ হ'ব আৰু প্ৰভু নালাগে, হ'ব আৰু প্ৰভু নালাগে, হয়নে? বহুত বেছি বুলি কৈছে, কাৰণ আমি এটা ডেভেলপ কৰিছোঁ থেংকফুল হাৰ্ট, একচুৱেলি থেংক ইউ লৰ্ড, থেংক ইউ হলি স্পিৰিট, আমি ঈশ্বৰক অল দ্য টাইম ধন্যবাদী হয়। চ' উই কেনট প্ৰেইজ চাম ওৱান হু ডু নট নো হিম বুলি কৈছে, আমি এজন ব্যক্তিক প্ৰশংসা কৰিব নোৱাৰোঁ যিজন মানুহক আপুনি নাজানে একচুৱেলি।
তো আমার ওর প্রশ্ন আছে যে যদি আপনি প্রভুক প্রশংসা করব না জানে আইদার এটা কারণ হয়ে যাব পারে আপনি তো না জানিবলেও আছে একচুয়ালি কোন হয় এই যদি আপনি চিনি না পায় গ্লোরি দিবলে মন না যাব একচুয়ালি কারণ এই হৃদয়ের পর হেতু কারণে চিঞরবলে আমি কিলে পড়ো কলে মানে আমি জানো একচুয়ালি যে কোন হয় একচুয়ালি আমি কারণে কারণ এজন না জানা মানুষ আপনি ইমান প্রশংসা করব নয় ই এনেকা হয় তি তেনেকা হয় হয়নে সো আপনি কারোবার আগত আপনি মেবি মূর বিষয়ে আপনি প্রশংসা করব পারে একচুয়ালি কারণ আপনি জানে আপনি মোক একচুয়ালি ওকে মোর পাস্টার এনেকা হয় মোর পাস্টার এনেকা হয় বিকজ ইউ নো সামথিং অ্যাবাউট মি একচুয়ালি কারণ আপনি কিবা এটা জানে মোক লই পেলায় আর যদি আপনি না জানে একচুয়ালি তেওঁর বিষয়ে আপনি প্রশংসা করব নয় একচুয়ালি তো আমি নিজকে কম যে প্রভু মই তোমাক জানিব লাগিব একচুয়ালি আরাধনা করব কারণে আর যেটা আমি তেওঁক বুঝি পাই যাম আপনি নিজক রখাব নোৱাৰিব একচুয়ালি হাউ বিউটিফুল দ্যাট গড ইজ একচুয়ালি কিমান ভাল ঈশ্বর তেওঁ হয় এন্ড প্রেজ দ্যাট ফ্লোস ফ্রম এ ডিপ রিলেশনশিপ উইথ গড প্রশংসা হৃদয়ের পর কেতিয়া নিগড়ি যায় বলে কৈছে যেতিয়া ব্যক্তির ঈশ্বরের লগত ক্লোজ রিলেশনশিপ থাকে বহুত উচ্চর সম্পর্ক থাকে আর যাক আপনি ভাল পায় একচুয়ালি যিজন মানুষক আপনি ভাল পায় যার লগত আপনার সম্পর্ক আছে তার বিষয়ে আপনি ভাল কবলে কেতিয়াও টান নালাগে হয়নে আপনি কৈ দিব একচুয়ালি আপনার যদি কোনোবাই যদি মোর বিষয়ে আপনার পাস্টার বিষয়ে বেয়া কৈ দিয়ে আপনার খঙে উঠি যাব হয়নে তো এই কেতিয়াবা আমার ঈশ্বরের উল্টা করে দিলে আমি আপনার বেয়া পয়ার কোনো কারণ নাই একচুয়ালি আমি কোনো মানুষক বেয়া নাপাও কেতিয়াও বেয়া নাপাও কিন্তু ঈশ্বরক ভাল পাওয়ার কারণে কেতিয়াবা ঈশ্বরের এগেইনস্টত গুছি গেলে অল্প খং উঠি যায় হয়নে কারণ আমি ভাল পাও তেওঁক বহুত বেশি আর তাও যেটা কোনোবা ডিসরেসপেক্ট করে এই বিষয়টহে অলমান কেতিয়াবা আমাক সহ্য করবলে দিগদার হয় বাট এনিওয়ে আপনিও ঈশ্বরের সন্তান হয় ময়ও ঈশ্বরের সন্তান হয় বাট এই আমার কথা হয়েছে যে হুয়েন ইউ লাভ গড বহুত বেশিকে যেটা আপনি ঈশ্বরক ভাল পাব আপনি তেওঁর এগেইনস্টত না যাব আর তার এগেইনস্টত যাওয়া মানুষবিলাককে অলমান কেতিয়াবা শত্রুর নিচিনা লাগে যায় একচুয়ালি শত্রু নহয় তেওঁবিলাকে আমার বাট এনেকুৱা লাগে যিজন মানুষক মই ইমান ভাল পাও আর তাক ই ভাল না পায় অপমানহে করে হয়নে সো এই বিষয়বস্তুবিল কেতিয়াবা আমাক লাগে একচুয়ালি ইয়ার কারণটো হয়েছে যে আপনি সেইজন ঈশ্বরক বহুত ভাল পায় একচুয়ালি নাম্বার থ্রি একচুয়ালি তিন নম্বরটা হয়েছে প্রেইজ ইজ এ কনসিয়াস চয়েস বলে কেছে প্রশংসা একচুয়ালি একটা সিদ্ধান্ত হয় একচুয়ালি আপনি যদি দায়ুদক বারবার শুনে কৈছে আই উইল প্রেইজ দ্য লর্ড অল দ্য টাইম বলে কেছে সকল সময়তে জিহুয়ার প্রশংসা মোর মুখত থাকিব আই উইল প্রেইজ গড আই উইল প্রেইজ গড বলে কৈছে আর কিলে তো আপনি যদি প্রশ্ন করে ইয়াত কৈছে যে লাইক সামস 13:6 কৈছে জিহুয়া মই জিহুয়ার উদ্দেশ্যে গান করিম মই করিম বলে কৈছে কেনো তেও মুলৈ ভুব করিলে আর যদি আমি 28:7 চাও জিহুয়া মোর বল আর ঢাল স্বরূপ হয় মোর মনে তেওঁ ভরসা করাত মই উপকার পাইছো এই হেতুকে মোর মনে উল্লাস করেছে মই নিজ গানেরে তেওঁর ধন্যবাদ করিম বলে কেছে নিজর গানেরে মই প্রভুক প্রশংসা দিম আর সেখানে প্রেইজ দেয়ার ফর বলে কেছে প্রশংসা সেই কারণে ইমোশনের উপর নির্ভর নকরে প্লিজ আমি রিমেম্বার করিম এই আমার আবেগ আমাক যে ভাল লাগে কেতিয়াবা ঈশ্বরের কারণে গান গাবলে সেই কারণে আমি গান গাও ভাল নাগালে আমি গান নাগাও মনটো ভাল নহয় এই কারণে মই গান নাগাও হয়নে দেট মিন্স আপনি প্রশংসা বুঝি পোৱা নাই প্রশংসা মানে ইমোশন নহয় একচুয়ালি আপনার ভাল লাগিলেও আর বেয়া লাগিলেও আপনি ঈশ্বরক প্রশংসা করে কারণ এই সিদ্ধান্ত হয় বলে কেছে আপনি যদি লাইক গীতমালা 42 অধ্যায় আপনি পড়ে ডায়ুদক আপনি গম পাব ডায়ুদ বড় দুঃখত আসলে একচুয়ালি বহুত দুঃখ পাইছে মানুষে কৈছে তোর ঈশ্বর কোতা প্রশ্ন করেছে আপনি গোটাই চ্যাপ্টার পড়লে কৈছে আর কৈছে প্রভু মোক মানুষবিলাকে সুদিছে দেট মিন্স এনেকা লাগিছে ঈশ্বর হাত মোর আতরি গোল একচুয়ালি বাট তথাপিও কৈছে মই নিজ গানেরে মোর প্রভুর মানে মানে প্রশংসা করিম আর তেওঁর উপস্থিতিত মই যাবলে পাম বলে কৈছে দেট মিন্স আপনার দুঃখর সময়ট বলে কৈছে স্ট্রাগলর সময়ট আপনি সিদ্ধান্তহে লয় একচুয়ালি ঈশ্বরক প্রশংসা করবলে প্রাইজ দ্য লর্ড পারহাপস বলে কৈছে আপনি একটা হার্ড সিটুয়েশনের গই থাকিব পারে আর আপনার ট্রাবুলে একচুয়ালি আপনার যে সমস্যার মাজে আপনি গই আছে আর এই সমস্যাক আপনি আপনার প্রশংসা করার রখাবলে দিব না লাগে একচুয়ালি আপনার সমস্যাক কেতিয়াও অনুমতি নিদিব আপনার প্রশংসা নকরিব কারণে আমি কেতিয়াবা কও আজি মই ঈশ্বরক প্রশংসা নকরো কারণ মোক ভাল লাগা নাই আজি মই প্রার্থনা নকরো কারণ মোর মনটো ভাল নাই আপনি আপনার মিরাকল স্টপ করে আছে একচুয়ালি যেটু সময়ত বলে কৈছে আপনার বাইবেলে বার বার আমাক কৈছে যে যেতিয়া আপনি স্ট্রং এটেকত আহে শয়তানৰ পৰা দ্যাটস দ্য রাইট টাইম টু প্রেইজ এক্সট্রাভেজেন্টলি টু গড বলে কৈছে কারণ এইটোৱেই টেকনোলজি হয় ঈশ্বরের রাইজন যে যেতিয়া শয়তানে আপনাক হার্ডলি এটেক করে দ্য পাওয়ারফুল ওয়েপন ইজ দ্য প্রেইজ একচুয়ালি হালেলুয়া যেতিয়া আপনি হোপলেস সিচুয়েশনত আহি যায় দ্যাট ইজ দ্য প্রেইজ ইজ দ্য পাওয়ারফুল ওয়েপন বলে কৈছে এইটো সময়তেই প্রেইজে হয়েছে আটাইতকে শক্তিশালী অস্ত্র একচুয়ালি Not prayer, not complaint, it is the praise. Jete ami ko je I trust you God. Moi mur prabhuk bharokha koru actually. And apni apni tar agot dance kore boli kose. Personally apni jodi kete oibhag nai, kete ba like Joshua Solomon eta kotha kose you are too big.
before God boli kase. You are so dignified before God, and that's why you are broke boli kase. তুমি বহুত সন্মানিত মানুহ হয় ঈশ্বৰৰ আগত বুলি কৈছে, তুমি বহুত নিজকে ওপৰৰ মানুহ হয় বুলি কৈছে, সেইকাৰণে ঈশ্বৰৰ কাৰণে তুমি কিছুমান ফুলিছনেছ কৰিব নোৱাৰা আৰু সেইকাৰণে জীৱনত তুমি ব্ৰেক থ্ৰু নাপোৱা বুলি কৈছে, যে আমি নিজকে কি ভাবিব মানুহে, কিবা চাইল্ডিছ নিচিনা কাম কৰি থাকে, ন বুলি কৈছে। ঈশ্বৰৰ আত্মাই যেতিয়া আপোনাক লিড কৰে, আপুনি আপোনাতকে বুলি কৈছে, আপোনাৰ সেই ইগ'টো আপুনি ভাঙি দিব লাগে। একচুৱেলি কিহৰ ইমান ইগ' আমাৰ ঈশ্বৰৰ আগত? একচুৱেলি যেতিয়া ঈশ্বৰে নাচ বুলি কয় তেতিয়া আমি কওঁ, হে প্ৰভু মানুহে কি ক'ব, ছয়তানে কি ক'ব, এইটো আপুনি ভাবিছে কেতিয়াবা? হালেলুয়া, ঈশ্বৰে কৈছে মই তোমাক ব্ৰেক থ্ৰু দিবলৈ বিচাৰি আছোঁ আৰু তুমি ইগ'ত পৰি আছা। একচুৱেলি লাৰ্ণ টু ডেন্স বিফৰ গড, হালেলুয়া, প্ৰেইজ গড। আপুনি যদি, মই কৈছিলোঁ যে এটা সময়ত যে আপুনি যদি কেতিয়াবা ছিষ্টেম ব্ৰেক কৰিছে লাইফত, একচুৱেলি মেবি আজি আমি বয়স পাৰ কৰি দিলোঁ, সময় আমাৰ হাতত কম আছে, লাৰ্ণ টু প্ৰেইজ। একচুৱেলি আমি যদি প্ৰেইজ কৰিবলৈ শিকি যাওঁ, ঈশ্বৰে টাইম ৰেষ্টৰ কৰিব জানে বুলি কৈছে। যিটো কাম ঈশ্বৰে দুই বছৰত, লাইক দহ বছৰত কৰিলেহেঁতেন, এইটো দুই বছৰত কৰি দিব ঈশ্বৰে। একচুৱেলি এইটো কাৰ কাৰণে কৰে? ঈশ্বৰে প্ৰশংসা কৰিব জনা মানুহখিনিৰ কাৰণে কৰে ঈশ্বৰে। প্ৰাইজ দ্য লৰ্ড। চ' আমি শিকিম একচুৱেলি, কেতিয়াবা নিজৰ ৰুমত সোমাই পেলাই আমি ট্ৰাই কৰিম একচুৱেলি, নাজানিলেও এটা ডেন্স দিবৰ কাৰণে, হয়নে? লৰ্ড আই থেংক ইউ, কি ডেন্স হ'ব হ'ব আৰু সেইটো, হয়নে? আপুনিহে জানে আৰু ঈশ্বৰৰ ওচৰত, আপুনি ক'ব প্ৰভু আপোনাৰ কাৰণেহে দিছোঁ আৰু, হয়নে? দিছ ইজ মাই ছং ইন মাই হাৰ্ট, মোৰ হৃদয়ত তোমাৰ কাৰণে গান আছে প্ৰভু, মই তোমাৰ ওচৰত জাষ্ট চাইল্ড নিচিনা হয়, মই ইমান ডাঙৰ মানুহ নহয় প্ৰভু। আৰু সেইকাৰণে বাইবেলে কৈছে যে এই পৃথিৱীৰ মানুহবিলাকৰ কাৰণে আত্মিক বিষয়বিলাক মূৰ্খতাৰ বিষয় হয় বুলি কৈছে, কিন্তু এই মূৰ্খতা বিষয়বিলাকেই বুলি কৈছে মানুহক বুলি কৈছে, পৃথিৱীৰ জ্ঞানীবিলাকক মূৰ্খ বনাব বুলি কৈছে। হালেলুয়া, প্ৰেইজ গড। ছত্ৰীনা সিংকিনে কৈছে যেতিয়া মোৰ ব্ৰেইন টিউমাৰ হৈ গ'ল বুলি কৈছে, আৰু ডক্টৰক যেতিয়া আমি এপইণ্টমেণ্ট কৰিলোঁ, চ' অল দ্য ৱে ডক্টৰে এটাই কথা কনফাৰ্ম কৰিলে যে অপাৰেশ্যন ইজ এচেঞ্চিয়েল একচুৱেলি। আৰু তেওঁলোকে এটা স্পেচিয়েলিষ্ট হস্পিটেলত গ'ল, আৰু লাইক যেতিয়া অপাৰেশ্যনৰ টাইম হ'ল, তো তাই কৈছে ঠিক আছে লৰ্ড, আই এম গয়িং থ্ৰু, মই গৈছোঁ মেডিকেল থ্ৰু দি, বাট আই প্ৰেইজ ইউ গড। আৰু ভয়ো আছিলে বুলি কৈছে, এটা ভয়টো অলপ লাগে, বাট দ্য মোৰ মোক ভয় লাগে, দ্য মোৰ আই প্ৰেইজ বুলি কৈছে। মই ঈশ্বৰক কওঁ লৰ্ড আই ট্ৰাষ্ট ইউ। আৰু যেতিয়া মোক এই অপাৰেশ্যনৰ কাৰণে লৈ যোৱা হ'ল, মোৰ কাপোৰ চেঞ্জ কৰা হ'ল, এণ্ড আই ডিপলি মই ঈশ্বৰক আৰাধনা কৰি আছিলোঁ, আৰু অল দ্য ৱে বুলি কৈছে মই ঈশ্বৰক প্ৰেইজ কৰি পেলাই গৈ আছিলোঁ, মোক ঠেলি লৈ গৈ আছিলে। আৰু মানুহে চাগে ভাবিছিলে মই ভয় খাইছোঁ কাৰণে গান গাইছোঁ, হয়নে? বাট মই ডিপলি ঈশ্বৰক, প্ৰভুক আৰাধনা কৰি গৈ আছিলোঁ কৈছে। আৰু যেতিয়া বুলি কৈছে তেওঁলোকে মোক লাইক অপাৰেশ্যন থিয়েটাৰত সোমাই দিলে, আৰু অপাৰেশ্যনৰ চব ৰিপৰ্ট হেৰি হ'ল, এণ্ড তেওঁলোকে যেতিয়া মোক কম্পিউটাৰ প্লেচ কৰিছে, তাত ব্ৰেইন টিউমাৰ নাই, টিউমাৰ গ'লগৈ। আৰু ডক্টৰে বিচাৰি পাইছে, আৰে কালি আছিলে, ক'ত গ'ল আজি, হয়নে? প্ৰেইজ দ্য পাৱাৰ অফ গড বুলি কৈছে। ইটছ এ পাৱাৰফুল টেকন'লজি, যিকোনো চিটুৱেশ্যন চেঞ্জ কৰিব পাৰে আমাৰ জীৱনৰ। একচুৱেলি যিকোনো চিটুৱেশ্যন, আজি মই জীৱনত ফেইলাৰ হৈ আছোঁ, যশু আছিল মানে এটা কথা সদায় কৈছে, আই লাৰ্ণ টু ডান্স বিফৰ গড বুলি কৈছে, মই এটা কথা শিকিছোঁ ঈশ্বৰৰ আগত নাচিবৰ কাৰণে বুলি কৈছে। আৰু মোৰ জীৱনত সফলতাৰ এটা মূল চাবিকাঠি হৈছে ডান্স বিফৰ গড বুলি কৈছে। মই জাষ্ট সৰু ল'ৰাৰ নিচিনা ঈশ্বৰৰ আগত ডান্স নাচোঁ একচুৱেলি, আৰু মই তেওঁক কওঁ যে প্ৰভু মই কিমান ধন্যবাদী হয় তোমাৰ কাৰণে। একচুৱেলি আপুনি জীৱনত যদি আপোনাক ফেইলাৰ নিচিনা লাগি আছে, লাৰ্ণ টু ডান্স বুলি কৈছে, লাৰ্ণ টু প্ৰেইজ গড, ঈশ্বৰক প্ৰশংসা কৰিবৰ কাৰণে। আপুনি আপুনি কোনোবা ব্যক্তিক চেঞ্জ কৰিব বিচাৰিছে, কোনোবা আপোনাক সদায় খং উঠাই থাকে, আপোনাৰ জীৱন বৰবাদ কৰা নিচিনা আপোনাক লাগি আছে, লাৰ্ণ টু ডান্স বিফৰ গড। একচুৱেলি আমি গভৰ্মেণ্ট পলিচিছবিলাক যিবিলাক মানুহৰ এগেইনষ্টত থাকে, আমি ঈশ্বৰৰ ওচৰত গৈ পেলাই আমি ক'ব পাৰোঁ লৰ্ড আই ট্ৰাষ্ট ইউ, ইউ কেন টক টু হিম। একচুৱেলি আপুনি তেওঁৰ লগত কথা ক'ব পাৰা। আপোনাক যদি লাগিছে যে মোৰ পাষ্টৰ ঠিক কৰি থকা নাই, তো আপুনি ঈশ্বৰক ক'ব লৰ্ড আপুনি জানে আপোনাৰ পাষ্টৰ আপোনাৰ এই ল'ৰা হয়, টক টু হিম, একচুৱেলি তাৰ লগত তুমি কথা পাতিবা প্ৰভু। তো আপোনাক যদি লাগিছে মোৰ হাজবেণ্ড, মোৰ ৱাইফ মোৰ কাৰণে একচুৱেলি এনেকুৱা মানে সংকটৰ সময় হৈছে, হয়নে? তো আপুনি ক'ব লৰ্ড হি ইজ চি ইজ ক্ৰিয়েটেড বাই ইউ, একচুৱেলি আই প্ৰেইজ ইউ, এইমেন। ছয়তান একজন মানুহৰ পৰা বৰ ফ্ৰাষ্ট্ৰেটেড হয় বুলি কৈছে, কাৰণ যেতিয়া আপোনাৰ ব্ৰেক থ্ৰুৰ ওচৰত থাকে, ছয়তানে সদায় আপোনাক এটেক কৰি থাকে একচুৱেলি খং উঠাবলৈ, আনফৰগিভনেছত আহিবৰ কাৰণে। আপুনি জানিব লাগে বাৰ বাৰ সৰু সৰু বিষয় যদি আপোনাক খং উঠাই থাকে, আপোনাক যদি আনফৰগিভনেছত আহি থাকে, আপুনি মিৰাকলৰ বহুত ওচৰত আছে একচুৱেলি। আৰু ছয়তানে ভালকৈ জানে যদি আপুনি খঙত আহি যায়, আপুনি যদি ৰিয়েকশ্যন দি দিয়ে, আপুনি আনফৰগিভনেছত আহি যায়, আপোনাৰ মিৰাকলটো তেওঁ কাঢ়ি লৈ যাব পাৰে একচুৱেলি। তো ছয়তানে সেইজন মানুহক বৰ উপায় নাপায়, কি কৰিম মই এইজন মানুহক, যাক খং উঠাবলৈ ট্ৰাই কৰি থাকে সি খঙেই নুঠে একচুৱেলি। আপুনি যেতিয়া যিবিলাক মানুহে আপোনাক খং উঠাই থাকে, মোৰ জীৱনতো ঈশ্বৰে বাৰ বাৰ কথা কৈছে, যিবিলাক মানুহে তোমাক ট্ৰাই কৰি থাকে খং উঠাবলৈ, দে আৰ নট দ্য পাৰ্চন বুলি কৈছে, এইবিলাক মানুহ তেইবিলাক নহয়, দিছ ইজ দ্য ডেভিল একচুৱেলি, যিজন ছয়তান বুলি কৈছে তোমাৰ মিৰাকলৰ পিছত আছে একচুৱেলি, যিজন তোমাৰ ব্ৰেক থ্ৰুৰ পিছত থাকে, আৰু সেইকাৰণে জীৱনত খং নুঠিবা বুলি কৈছে। লাৰ্ণ টু প্ৰেইজ গড একচুৱেলি, আমি ঈশ্বৰ জীৱাক প্ৰশংসা দিম। আমাৰ লাষ্ট পইণ্ট হয়তো তাৰ আগত যোৱাৰ আগতে প্ৰেইজ বিকামছ, ইয়াত আমি এটা এটা লাইক
নাম্বার ফোর, প্রেইজ ইজ এ উইলিং চেক্রিফাইচ বুলি কৈছে। প্ৰশংসা প্ৰকৃততে চেক্রিফাইচ হয়, একচুয়ালি বলিদান। বলি দিলে বিষায় বুলি কিমানে জানে, একচুয়ালি বলিদানটো বিষায় একচুয়ালি। আৰু সেইকাৰণে কৈছে প্ৰেইজ আমাক যে লাগে, কেতিয়াবা যে আমি কমুক আজি আৰাধনা ভালেই নালাগিলে, কিবা ভাল লগা নাই আজি আৰাধনাটো, আপুনি জানিব লাগে আৰাধনা আপুনি নিজক ভাল লগাবলৈ অহা নাই, আৰাধনা ঈশ্বৰক ভাল লগাবলৈ আহিছোঁ আমি একচুৱেলি। আৰাধনাত ঈশ্বৰহে ভাল লাগে একচুৱেলি, আৰু তাৰ ভাল লগাৰ কাৰণে আমাৰো ভাল লাগে, ডেটছ এ অ'কে। বাট ইটো ৰাইট, এইটো মটিভ হ'ব নালাগে যে মোক ভাল লগা নাই, ন আৰাধনা আপোনাৰ কাৰণে নহয়, আৰাধনা বলিদান নহয় একচুৱেলি। ইয়াত কৈছে বাইবেলে কৈছে লাইক চামছ 54:6 কৈছে আই উইল চেক্ৰিফাইচ এ ফ্ৰি উইল অফাৰিং টু ইউ বুলি কৈছে, প্ৰভু মই তোমাৰ কাৰণে ইচ্ছা মনেৰে মই তোমাৰ উদ্দেশ্যে বলি উৎসৰ্গ কৰিম বুলি কৈছে। আমেন। হে যিহোৱা মই তোমাৰ নামেৰে ধন্যবাদ কৰিম, কিয়নো সেয়ে উত্তম বুলি কৈছে। মই বলি দিম, মোৰ মানে উৎসৰ্গ কৰিম তোমাৰ কাৰণে এটা মোৰ চেক্ৰিফিচিয়েল প্ৰেইজ বুলি কৈছে। হিব্ৰু 13:15 এনেকৈ কৈছে through Jesus let us continually offer God as a sacrificial of praise. ami continually jesu christot isorole boli kise continually hokole kom continually all the time. jodi apni prashna kore je ketia ketia prahongha koribo lage, uttor tu hoise all the time jete ami isrok prahongha koru det kise je tumaluke christot boli utsorgo koriba aru kise the fruits of your lips that confess his name. আৰু তোমাৰ মুখৰ বুলি কৈছে উঠৰ ফল হ'ব লাগে, প্ৰশংসাটো আমাৰ উঠৰ ফল, মানে এনিটাইম উঠতে থাকিব লাগে প্ৰশংসা, আমাৰ ফলে হয়তো উঠৰ কথা মুখত ওলালে থেংক ইউ লৰ্ড ওলাই আমাৰ একচুৱেলি, থেংক ইউ গড, আমি থেংক গড, আমি থেংকফুল হয় একচুৱেলি। ডেট মিনছ আপোনাৰ উঠত এটা ফল আছে যাৰ নাম হৈছে প্ৰশংসা, একচুৱেলি ঈশ্বৰৰ প্ৰশংসা, প্ৰেইজ দ্য লৰ্ড। প্ৰেইজ বিকামছ এ চেক্ৰিফাইচ, কাৰণ কি কাৰণে এইটো চেক্ৰিফাইচ হয় যদি আপুনি প্ৰশ্ন কৰে, কাৰণ আমি যেতিয়া প্ৰেইজ কৰোঁ যেতিয়া আপোনাক প্ৰেইজ কৰিবলৈ মন নাযায় একচুৱেলি, সঁচাকৈ মন নাযায় কেতিয়াবা প্ৰাৰ্থনা প্ৰসংগ। আৰু দায়ুদৰ তেনেকুৱা হৈছিলে, সেইকাৰণে কৈছে আই উইল প্ৰেইজ গড, ডেট মিনছ তেওঁ কৈছে আই এম ডিচাইডেড টু প্ৰেইজ গড একচুৱেলি, ন' মেটাৰ হোৱাট, যি হয় নহয় মই নাজানো, বাট আই উইল শাউট ফৰ দ্য লৰ্ড, মই ঈশ্বৰৰ কাৰণে চিঞৰিম, মই ঈশ্বৰৰ কাৰণে গান গাম, মই ঈশ্বৰৰ কাৰণে জঁপিয়াম, মই ঈশ্বৰৰ কাৰণে নাচিম, আই হেভ ডিচাইডেড টু ৱৰশ্বিপ গড একচুৱেলি। আৰু যদি এইটো ডিচিশ্যন আপুনি লৈছে তেতিয়াহ'লে প্ৰেইজ আপোনাৰ জীৱনত চেক্ৰিফাইচ হ'ব, কাৰণ বহুত সময়ত আপোনাক প্ৰশংসা কৰিবলৈ মন নাযায়। যেতিয়া ডিফিকাল্ট ছিটুৱেশ্যন আহে আৰু ছিটুৱেশ্যনক ইগন'ৰ কৰি পেলাই আপোনাক ঈশ্বৰক যেতিয়া প্ৰশংসা কৰিব মন নাযায়, বাট তেতিয়াও যেতিয়া আপুনি কয় আই উইল প্ৰেইজ মাই গড, আপুনি এটা চেক্ৰিফাইচ দিছে ঈশ্বৰক একচুৱেলি, আৰু এইটো চেক্ৰিফাইচে ঈশ্বৰক প্ৰসন্ন কৰে একচুৱেলি। প্ৰেইজ গড, যিটো সময়ত ৰিয়েলি মন নাযায়, আপোনাৰ কেতিয়াবা হৈছে এনেকুৱা প্ৰশংসা নকৰিবলৈ, আপুনি কেতিয়াবা চাৰ্চত আহে একদম ডাউন হৈ পেলাই, কাৰণ মই জানো পৰিস্থিতি থাকে আপোনাৰো হয় মোৰো হয়, বাট আপুনি এটা ডিচিশ্যন লৈ পেলাই আহিব লাগে যে আই উইল প্ৰেইজ গড ন' মেটাৰ হোৱাট একচুৱেলি। আজি ঘৰৰ পৰা গালি খাই আহিছে আপুনি হ'লেও আপুনি ক'ব আই উইল প্ৰেইজ মাই গড একচুৱেলি, আপোনাক কোনোবা ৰাস্তাত গালি দিছে আপুনি ক'ব আই উইল প্ৰেইজ মাই গড একচুৱেলি। চ' আই হেভ ডিচাইডেড, যেতিয়া মোক মন নাযায়, যেতিয়া মোক প্ৰেইজ কৰিব মন নাযায়, আমি এটা গান শুনিছিলোঁ আই ৰেইজ এ হালেলুয়া, হয়নে, মই মোৰ হালেলুয়াটো উঠাম। আৰু সেইজন ৱৰশ্বিপ লিডাৰে কেতিয়া আপুনি লিখিছিলে আপুনি যদি গানটো বনাই, যেতিয়া তেওঁৰ ল'ৰা মৰিবৰ পইণ্টত আছিলে একচুৱেলি, আৰু ডক্টৰে যেতিয়া হেল্পলেছ কণ্ডিশ্যনত তেওঁলোকক কৈছিলে আৰু তেওঁলোকক লাগিছিলে হপলেছ ছিটুৱেশ্যন, আৰু তেতিয়া তেওঁ হৃদয়ৰ পৰা এইটো গান ওলাইছিলে বুলি কৈছে আই উইল ৰেইজ এ হালেলুয়া বুলি কৈছে, মোৰ ইনিমিবিলাকৰ আগত বুলি কৈছে মোৰ প্ৰশংসা মই উঠাম বুলি কৈছে। যেতিয়া ডক্টৰে আপোনাক ৰিপৰ্ট দিব আপোনাৰ ল'ৰা মৰিবলৈ আছে, আপুনি গান গাবনে কান্দিব একচুৱেলি? নেচাৰেল মানুহ হ'লে আপুনি কান্দিব একচুৱেলি, কিন্তু যদি স্পিৰিচুৱেল মানুহ হয় আপুনি ইউ উইল প্ৰেইজ গড একচুৱেলি। আৰু তেওঁ কৈছে মই মোৰ শত্ৰু মানে মোৰ ল'ৰাৰ মৃত্যু মোৰ মুখত শত্ৰুৰ নিচিনা থিয় দিছে একচুৱেলি, আৰু ইটো সময়ত মই ঈশ্বৰক প্ৰশংসা কৰিছোঁ, এণ্ড দ্য ৰিপৰ্ট হেজ কাম দেট ইয়ৰ চাইল্ড হেজ কাম বেক বুলি কৈছে, তোমাৰ ল'ৰা বেক হৈছে একচুৱেলি, পাৱাৰফুল ৱে হিপন একচুৱেলি। চ' ডিফিকাল্ট টাইমত আমি ঈশ্বৰক প্ৰশংসা দিম, প্ৰেইজ গড। আজি আমি অলপ ট্ৰাই কৰিম, ৰাইট, আপুনি ডিফিকাল্ট টাইমত আছে, হপলেছ ছিটুৱেশ্যন আছে, আজি আমি কম প্ৰভু মই বিলিভ কৰোঁ তুমি সেইজন ঈশ্বৰ হয় একচুৱেলি, হালেলুয়া, প্ৰেইজ গড। যেতিয়া আপুনি হাৰ্ড টাইমৰ মাজত গৈ থাকে আৰু যেতিয়া আপুনি প্ৰশংসা কৰে প্ৰভুক, ইটছ এ ছাইন ডেট আপুনি এটা চেক্ৰিফাইচ প্ৰভুক আগবঢ়াইছে। আৰু সেইকাৰণে বাইবেলে কৈছে যে তোমালোকৰ বলিদান আৰাধনা বলিদানযুক্ত হওক বুলি কৈছে, ডেট মিনছ আপোনাক মন নাযায়, ডেট মিনছ এইটো টাইমত আপুনি ঈশ্বৰক প্ৰশংসা কৰে। ডণ্ট ৱেইট ফৰ থিংছ টু গ' ৰাইট বিফৰ ইউ ষ্টাৰ্ট প্ৰেইজিং বুলি কৈছে, ভেৰি পাৱাৰফুল ট্ৰুথ। আপোনাৰ ছিটুৱেশ্যন ভাল হোৱাৰ পিছতহে মই প্ৰশংসা কৰিম এনেকুৱা কেতিয়াও নকৰিব একচুৱেলি। মোৰ ছিটুৱেশ্যন বেয়া আছে সেইকাৰণে মই এতিয়া প্ৰশংসা নকৰিম, যেতিয়া ৰাইট হ'ব মই তেতিয়া প্ৰশংসা কৰিম, আপুনি হাৰি যাব জীৱনত একচুৱেলি। স্পিৰিচুৱেল ৱৰ্ল্ডত এইটো কাম নকৰে একচুৱেলি। যেতিয়া আপোনাৰ ছিটুৱেশ্যন বেয়া আছে, ষ্টাৰ্ট প্ৰেইজিং গড একচুৱেলি। আৰু যেতিয়া আপুনি আৰাধনা কৰিবলৈ ঈশ্বৰক আৰাধনা কৰিব, দেন আপোনাৰ ছিটুৱেশ্যন চেঞ্জ হ'বলৈ আৰম্ভ হ'ব একচুৱেলি, প্ৰেইজ দ্য লৰ্ড,
হালেলুয়া। আমার ওসব কনসেপ্ট থাকে একচুয়ালি, যে যে যদি মোট ঢের টাকা পয়সা হয় মানুষ দিবলে মানে আরম্ভ করিম, আপনার ঢের টাকা পয়সা কেউ নহব যেতালে আপনি দিবলে আরম্ভ নকরে একচুয়ালি। প্রথমে আপনি আরম্ভ করুক, তারপর দেখা যাব কি হবলে আছে, হয়নে? তো আমার এই তো বস্তু আমার জীবনত হরুয়াই দিয়ে একচুয়ালি, যে সিটুয়েশন ভাল থাকলে মানে ঈশ্বরক প্রশংসা করিম আর ভাল না থাকলে নহব। আপনি সদায় হারিব জীবনত একচুয়ালি, কিন্তু যদি প্রেস দ্য টেকনোলজি যদি আমি শিখি গেছো ইন দ্য ডিফিকাল্ট টাইম, যদি আপনি আপনার ভয়েস রেইজ করব পারে ঈশ্বরের প্রশংসার কারণে, ইউ উইল অলওয়েজ উইন একচুয়ালি, আপনি সদায় জিকিব। নাম্বার ফাইভ, প্রেইজ ইজ এন এক্সপ্রেশন অফ ফেইথ বলে কেছে। প্রকৃততে প্রশংসা বিশ্বাসের ভাষা হয় বলে কেছে, বিশ্বাসের একটা ভাষা আছে আর ভাষাটো হয়েছে প্রশংসা। আপনি রিয়েলি বিশ্বাস করা মানুষবিল গম পায় মুখত প্রশংসা থাকে ঈশ্বর একচুয়ালি, রিয়েলি বিশ্বাস করে একচুয়ালি। কারণ বাইবেলে কৈছে যে ফেইথ উইদাউট ওয়ার্ক ইজ ডেড, বিনা কর্মেরে বিশ্বাস মরা। আর ঠিক তেনেকে বলে কৈছে যেটু প্রশংসা আপনার হৃদয়ত আছে যদি এটা এক্সপ্রেস নহয় ইটস এ ডেড প্রেজ একচুয়ালি। যেটু প্রশংসা আপনার হৃদয়ত থাকে আপনি এক্সপ্রেস করব নোয়ারে, এটু মরা প্রশংসা হয় একচুয়ালি। আমার হৃদয়ত যদি আছে বাইরত আহিব লাগে একচুয়ালি। প্রাইজ দ্য লর্ড, হালেলুয়া। আমাক ফর্মুলা শিকাই থাকিব নালাগে, হাত উঠাই দিয়া, ডেন্স দি দিয়া, হয়নে? ইউ জাস্ট এইটো কি হয় বুলি কৈছে, আপুনি এটা ফেইথ এক্সপ্ৰেশ্যন কৰিছে। যেনেকৈ ফেইথ আৰু প্ৰেইজ দুয়োটা এটাই বিষয়বস্তু হয়, লাইক এগ্ৰিমেণ্ট হয় ঈশ্বৰৰ লগত। যেনেকৈ আমি যেতিয়া বিশ্বাস কৰোঁ ঈশ্বৰৰ বাক্যত যি কৈছে, ন' মেটাৰ হোৱাট, যেনেকাই হৈ থাকক চিটুৱেশ্যন, আমি জাষ্ট ঈশ্বৰৰ বাক্যত বিলিভ কৰোঁ। যেতিয়া আমি প্ৰশংসা কৰোঁ আমি কওঁ যে প্ৰভু মই জানো এইটো হ'বলৈ আছে একচুৱেলি, এইটোহে আমি ডিক্লেয়াৰ কৰোঁ। যেতিয়া আমি প্ৰশংসা দি থাকোঁ যে লৰ্ড ইউ আৰ গ্ৰেট, লৰ্ড ইউ আৰ গ্ৰেট, ডেট মিনছ আপুনি কৈ আছে যে মই জানো প্ৰভু তুমি মোৰ কাৰণে আছা একচুৱেলি। প্ৰাইজ দ্য লৰ্ড। An attitude of faith in the midst of trouble is always the sacrificial praise, because it is based on the assurance that anything is possible with God actually. Jeti apuni difficult time or majot eta aradhana hridoy rakhe etu sacrificial praise hoy ar e boli kase etu e karone hoy boli kase karon e apunar boli kase ishwarer upor eta biswas ase je ishwar jikono kam koribo pare. আপনার হার্ড টাইমত আরাধনা করব পড়া মানুষের এটা সদায় কনফিডেন্স থাকে যে মোর ঈশ্বরে যিকোনো কাম করব পারে। প্রাইজ দ্য লর্ড, হালেলুয়া। আমার বিশ্বাসক আমি এক্সপ্রেস করিম, যেনেকি কম যে প্রভু লর্ড আই ডোন্ট নো ওয়াই দ্য থিংস আর লাইক দিস, প্রভু মই নাজানো কেলে মোর জীবনত এনেকুয়া হয়ে আছে, কেতিয়া শেষ হব মোর এনেকুয়া পরিস্থিতি, বাট আই ট্রাস্ট ইউ গড, তুমি ফেইথফুল হয় প্রভু যদিও মই ফেইথফুল নহয়, তুমি মার্সিফুল ঈশ্বর হয় প্রভু যদিও মই মোর তোমার লভ ব্রেক করেছো, আর তুমি মোক কেতিয়াও হারিবলে নিদিবা, আই ট্রাস্ট ইউ গড। আর যেটা আমার ভয়েস আমি ঈশ্বরের আরাধনাত তেনেকে উঠাও, ঈশ্বরে কৈছে ওয়েল আই উইল কাম টু ইউ একচুয়ালি, মই তোমার কারণে নামি আহিম।